নমস্কাৰ, স্বাগতম জনাইছো এটা নতুন ভিডিঅলৈ। সাবলৈ আৰম্ভ কৰিছে প্ৰণব ব্লগছ। যিহেতু মাঘ বিহুৰ উৰুকা আৰু এই মাঘ বিহুৰ উৰুকাত সকলো ভাৰতবাসী, মোৰ চিনাকি, মোৰ ইষ্ট মিতি কুটুম সকলোকে মই ভোগালীৰ ভোগ মোৰ তৰফৰ পৰা জ্ঞাপন কৰিছোঁ। আহিবলগীয়া কালিলৈ বিহুৰ মেজিত যোন যেনেকৈ আছে সকলোৰে দুখ কষ্ট ঋণ সকলোখিনি যাতে এই মেজিৰ জুইত জাহ যায় আৰু এটা নতুন জীৱন সূচনা কৰিব পাৰে তাৰে কামনা কৰিম। আৰু লগতে যিহেতু আজি উৰুকা ভোজ ভাত, আপোনালোকে কেনেকুৱা ধৰণে আয়োজন কৰিছে কমেণ্টৰ মাধ্যমেৰে জনাব। আৰু লগতে আজি দিনটোত হ'বলগীয়া আমাৰ উৰুকাৰ ভোজৰ পৰা কাইলৈ ৰাতিপুৱা মেজি ফুৱালৈকে গোটেইটো এটা ব্লগ হিচাপে আপোনালোকৰ আগত উপস্থাপন কৰিম। যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক এটা কৰিব, যদি আপোনালোকে ছাবস্ক্রাইব কৰি লোৱা নাই চেনেলটোকো ছাবস্ক্রাইব কৰি ল'ব, ফেচবুকত যদি আপোনালোকে চাই আছে তেতিয়াহ'লে ফেচবুক। খুব ধুনীয়া আৰু সুন্দৰ ফুল হয়, কেইবাটাও ফুল আপোনালোকক কমেণ্টৰ মাধ্যমেৰে জানিব বিচাৰিম। এইবা কি ফুল বাৰু আপোনালোকে জনাব কমেণ্টৰ মাধ্যমেৰে, এইবা কি ফুল বাৰু
কমেন্টৰ মাধ্যমেৰে জনাব আৰু সুন্দৰ সুন্দৰ ফুল আছে আমাৰ এটা নতুনকে ফুল আহিছে অলপ এ দেখিবলে পাইছে এখনি নতুনকে এটা ইনষ্টল কৰিছো এনেকে নেট দি দিছো এখন এনেকা কাপোৰৰ নেট অলৰেডি দি দিয়া হৈছে ৰোডৰ পৰা অকমান বাছিবৰ কাৰণে এখনি ফুল দেখিছে এখনি ফুল দেখিছে তো বহুত কষ্টৰে ফুল বিলাক মানে ৰখা হৈছে তো মাঘ বিহুৰ দিনাখন যদি ৰাতি ঘৰলে ভোজ ভাত খাবলৈ বুলি উলাই যাওঁ এবিলাক একেবাৰে সব মানে লফা ৰফা দিব তো আৰু এপা ভাল মোৰ ভাল লগা ফুল দেখিছেনে মেৰুন কালাৰ হয় এই ফুলপাহ চাব লক্ষ্য কৰিব বৰ ধুনীয়া ফুল নামবিলাক একচুৱেলি মই সব নাজানো মিছেছেহে সেইবিলাক গোটেইবিলাক নাম জানে তো এনেকৈ ঠিক সোঁ চাইডেও আমি এনেকৈ ফুল ইনষ্টল কৰিছোঁ আৰু লগতে সৰু সুৰা অকণমান যদি জেগা পাইছোঁ তেনেহ'লে অকণমান খেতি বাৰীও ৰাখিছোঁ এনেকৈ অলপ লাই দেখিছেনে মেৰলাই কিমান ডাঙৰ ডাঙৰ হৈছে মেৰলাই বেঙেনা পুলি বেঙেনা আকৌ এনেকৈ বাকচত কুহিলা বাকচত লাই ৰাখিছোঁ এইপিনে এইখিনি বিলাহী তো সুন্দৰকৈ এনেকৈ ৰখা হৈছে তো গতিকেলৈ মানে উৰুকাৰ দিনাখন এনেকৈ যাবলৈ বেয়া তো সেইটো কাৰণে ভোজ ভাতটো আমি প্ৰতি বছৰে নিজৰ কোৱাৰ্টাৰতে উৰুকাৰ ভোজ ভাতটো খাওঁ তো সেইটো কাৰণে ঘৰ এৰি যাব নোৱাৰি পিছপিনেও যদি মই আপোনালোকক দেখাব বিচাৰোঁ বৰ বিশেষ নাই কাৰণ কেলৈ কোৱাৰ্টাৰৰ জেগা ইয়াতে অকণমান বেক চাইডে অলপ ফুলৰ যোগাৰ কৰি থৈছোঁ দেখিছে অলপ ফুলৰ যোগাৰ কৰিছোঁ নেমু টেঙা গছ এজোপা আছে নেমু সুন্দৰভাৱে লাগি আছে দুই এটা চব্জি খেতি দেখিছেনে দুই এটা চব্জি খেতি লফা মটৰ পালেং ধনিয়া বেঙেনা এয়া লিখিছে বেঙেনা লাগিয়ে আছে তো এনেকৈ কুঁহিয়াৰ দেখিছে এনেকৈ অলপ চলপ কৰিছোঁ আৰু সুন্দৰভাৱে কিন্তু চোৰৰ যি উৎপাত যোৱাকালি ৰাতিও চি চি টিভি কেমেৰা ধৰা পৰিছে ছটা চোৰ সোমাইছে আমাৰ কেম্পাছত তো গতিকে লৈ বৰ সাৱধানে থাকিবলগীয়া হয় তো বাঁওহাতে যদি কওঁ এই ঘৰৰ লগত এইখিনিতো লাগি আছে আকৌ বাঁওহাতেও এইখিনি লাগি আছে দেখিছে অলপ ৰাখিছোঁ আৰু ফুল মানে ভাল পাওঁ আৰু বিশেষকৈ মিছেছে বহুত বেছি ভাল পায় ছোৱালীজনীও খুব এটা বেছি ভাল পায় তো এনেকৈ অকণমান ফুল ৰাখিছোঁ আৰু আপোনালোকে কোনে কোনে ফুল ভাল পায় আৰু কোনে কোনে ঘৰত ফুল ৰাখিছে কমেণ্টৰ মাধ্যমেৰে জনাব দেই ৰাইজ যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক এটা দিব কিন্তু আৰু চেনেলটোক ছাবস্ক্রাইব কৰি ল'ব তো এয়া মছলা ভিন্দ আমাৰ ভিনীয়ে অলৰেডি খৰি চৰি সব যোগাৰ কৰি মেজিটো বনাই আছে সুন্দৰভাৱে মাঘৰ বিহু জিন্দাবাদ ধনীৰে মেজিটো বনি আছে এয়া বাল্মীকিদা ল'ৰা ছোৱালীকেইটা সেইফালে খেলি আছে দেখিবলৈ পাইছে মানে লগত দীপু আছে দীপু মেজিটোৰ ওপৰতে ধেনুখন দেখিছে এই ধেনুখন কিয় দিয়ে বাৰু কোনোবাই জানিব নেকি কমেণ্টৰ মাধ্যমেৰে জনাবচোন এই ধেনুখন কলডিল এটা আছে লগতে ধেনু কাৰপাত আছে কিয় দিয়ে বাৰু অলপ জনাবচোন আৰু মেজিটো ইতিমধ্যে সমাপন হৈ আছে লাগি আছে আমাৰ দীপু পূৰ্ণ পৰ্যায়ত ব্যস্ত মেজিটো বনোৱাত আৰু অলপ বাকী আছে ইমানখিনিমান বাকী আছে মোটামুটি হৈ গৈছেগৈ আপোনালোকে দেখিছে প্ৰতিবাৰে মেজিটো আমাৰ ভিন্দৈয়ে যিহেতু নিৰ্মাণ কৰে বহুত কষ্টৰে তো এয়া হ'ল আমাৰ ভিন্দ ষ্টাফৰে হয় আমাৰ তো সুন্দৰভাৱে তেওঁ লাগে এই উৰুকাৰ মেজিটোৰ কাৰণে তো সুন্দৰভাৱে ল'ৰা ছোৱালীবিলাকৰ মানে অলপ নলেজৰ কাৰণে গোটেই বস্তুটো মানে সুন্দৰভাৱে দেখুৱায় তেওঁ ধুনীয়াকৈ কৰে আৰু গম পায় একচুৱেলি এনেকৈ বনাই যেতিয়া গৈ থাকে ল'ৰা ছোৱালীখিনিৰ লগত আছে সব ল'ৰা ছোৱালী আছে লগত আমাৰ নিজৰ নিজৰ তো তেওঁলোকে যেতিয়া দেখি থাকে নহয় তেতিয়া বস্তুটো এটা এক্সপিৰিয়েঞ্চ এটা বেলেগ হৈ যায় মানে এনেই কৈ থকাতকৈ ডাইৰেক্ট দেখা জ্ঞানটো অলপ বেলেগ তো সেইটো কাৰণে ল'ৰা ছোৱালীবিলাকে সুন্দৰভাৱে মেজিটো কেনেকৈ তৈয়াৰ কৰা হয় এই গোটেইখিনি বস্তু তাৰমানে এওঁলোকে দেখে তো দেখি তেওঁ গম পাইছে তেওঁলোকে গম পায় যে মাঘ বিহুৰ উৰুকা দিনাখন এনেকৈ মেজিটো তৈয়াৰ কৰা হয় তো এই বস্তুটো বিৰাট এটা ডাঙৰ এটা এডুকেশ্যনেল পাৰ্পাছ এইটো আপোনালোকেও যদি কেতিয়াবা মেজি চেজি নাই কৰা অহা বছৰৰ পৰা মেজিটো কৰক বুলি মই অনুৰোধ কৰিম কাৰণ কেলৈ ল'ৰা ছোৱালীয়ে এইবিলাক বস্তু জানিব লাগে মাঘ বিহুনো কি মেজি কিয় এইটো দিয়া হয় এই গোটেই বস্তুবোৰ ল'ৰা ছোৱালীক শিকাব লাগে একচুৱেলি তো বৰ বেছি পৰ নাই আৰু খুব কম সময়ৰ ভিতৰতে আমাৰ মেজিটো হৈ পৰিব তাৰপিছত আপোনালোকক দেখুৱাম এয়া দেখিছে আমাৰ অলৰেডি মেজি ৰেডি দেখি পালে আপোনালোকে তো মেজি ব্লগটো আপোনালোকক দেখালোঁ আজি দিনৰ ভাগৰ এইটো যিহেতু অলৰেডি 10 মিনিটৰ ওপৰত হৈ গ'ল ভিডিঅ'টো
তো ৰাতিৰ যিটো আমাৰ কুচকাবাচ হ'ব ৰাতিটো গোটেইটো আপোনালোকক দেখাম আমি কি ধৰণে ফূৰ্তি কৰিছোঁ। ল'ৰা ছোৱালীবিলাক আহি ইতিমধ্যে উপস্থিত হৈছে, সব টিউশ্যন চিউশ্যনৰ পৰা আহি মেলি সব ল'ৰা ছোৱালীবোৰ হৈছে, এইবোৰ পোৱালিবোৰ দেখিছে, সেইবোৰ ল'ৰা ছোৱালীবোৰ দেখিছে সব। আৰু খানা বনাবৰ কাৰণে অলৰেডি খৰি আমাৰ ৰেডি হৈ আছে, লাহেকৈ খানা পিনা বনিব, সেইটো এটা এপিছড টু ৱাইজত আপোনালোকক দেখাম পৰৱৰ্তী সময়ত। মেজিক ক্লিয়াৰ, এইটোৱে আপোনালোকক দেখাম।